আজি 14 নভেম্বর শিশু দিবস আৰু শিশু দিবসৰ বুলিলেই আচলতে যি হল ছাত্র ছাত্রী মনলৈ আচলতে এই বিশেষ দিনটোলৈ বৰকৈ মনত পৰে কাৰণ আমি এই মুহূৰ্তত উপস্থিত আছো ধেমাজি শংকৰদেৱ বিদ্যানিকেতনৰ প্ৰাংগণত আৰু ধেমাজি সদৰৰ এই শংকৰদেৱ বিদ্যানিকেতনৰ চৌহদত আজি শিশু দিবস পালন কৰা হৈছে আমি পুনে পুনে কিছু দৃশ্যাংশ দেখাবলৈ খুজিছোঁ যে এইসকল কণ কণ শিশু যে তেওঁলোক কাইলৈ দেশৰ ধৰণী স্বৰূপ আৰু এইসকল ছাত্ৰ ছাত্ৰীয়ে কিন্তু যি তেওঁলোকে যিটো নিজৰ অধ্যয়নৰ যি অধ্যয়ন ইয়াৰ পৰাই অধ্যয়ন কৰি ওলাই যাব লাগিব ইয়াৰ পৰা তেওঁলোকৰ যাতে ব্যৱহাৰিক যি আচলতে তেওঁলোকে নিত্য ব্যৱহাৰ্য যিসমূহ আচলতে তেওঁলোকৰ দৈনন্দিন জীৱনত সেই সামগ্ৰীসমূহ পৰিচয় কৰাই দিয়ে বা যিসমূহ বিপণী তেওঁলোকে ব্যৱস্থা আচলতে আমি ক্ৰয় কৰিবলৈ যাওঁ আৰু সেই ক্ৰয় কৰিবলৈ যোৱা সামগ্ৰী যিসমূহ বিপণী সেই বিপণীসমূহ তেওঁলোকে ইয়াতে ব্যৱহাৰ আচলতে ব্যৱহাৰিক অৰ্থত তেওঁলোকে দেখাবলৈ বিচাৰিছে আৰু তেওঁলোকে বিশেষ প্ৰদৰ্শনীৰ ব্যৱস্থা কৰিছে আৰু এই বিশেষ প্ৰদৰ্শনীৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে যাতে তেওঁলোকৰ নিজৰ দৈনন্দিন জীৱনত যিসমূহ সামগ্ৰীৰ প্ৰয়োজন হয় কেনেধৰণে এই সামগ্ৰীসমূহ উপলব্ধ হয় ইয়াত কিতাপৰ দোকান সন্নিৱিষ্ট কৰা হৈছে সমান্তৰালভাৱে ইয়াতে জোতা চেণ্ডেলৰ দোকান তেওঁলোকক প্ৰয়োজনীয় যি আছে জোতা চেণ্ডেলৰ দোকান সমান্তৰালভাৱে বেগৰ দোকান ছাত্ৰ ছাত্ৰীসকলে যাতে ইয়াৰ ব্যৱহাৰ জ্ঞান লাভ কৰে ইয়াত তেওঁলোকৰ অভিভাৱক অভিভাৱিকাসকলো আহিছে সমান্তৰালভাৱে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীক তেওঁলোকে এই কাৰ্যত তেওঁলোকে জড়িত কৰাৰ প্ৰয়াস কৰিছে সমান্তৰালভাৱে ইয়াত তেওঁলোকে নিজা নিজাভাৱে যিসকল চিত্ৰাংকন কৰিছে চিত্ৰাংকনৰ প্ৰদৰ্শনী কৰা হৈছে আৰু নিশ্চিতভাৱে আজি যি শিশু দিৱস বুলি ক'লে বিভিন্ন কাৰ্যক্ৰম তেওঁলোকে ইয়াতে ৰাখিছে আৰু এই ছাত্ৰ ছাত্ৰীসকলক যাতে এক আচলতে এক ব্যৱহাৰিক জ্ঞান দিব পৰা যায় শংকৰদেৱ বিদ্যানিকেতনৰ কৰ্তৃপক্ষই তাৰ এটা ব্যৱস্থা কৰিছে ইয়াত পুতলাৰ দোকান দিয়া হৈছে সমান্তৰালভাৱে জুচৰ দোকান আছে পিঠা জলপানৰ আমাৰ অসমীয়া জা জলপানৰ যি সোৱাদ ইয়াতে দেখুৱাব বিচৰা হৈছে তেওঁলোকে ঘৰতে তেওঁলোকৰ অভিভাৱক অভিভাৱকসকলে প্ৰস্তুত কৰি আনিছে আৰু তেওঁলোকৰ ছাত্ৰ ছাত্ৰীসকলক তাতে তেওঁলোকে দেখুৱাব খুজিছে এই অসমীয়া জা জলপান পিঠা আচলতে পিঠা আছে জলপান আছে সমান্তৰালভাৱে ইয়াতে ফুলৰ নাৰ্চাৰী যিসমূহ আচলতে ঘৰত ফুল থাকে বা যিসমূহ ঘৰৰ বাগিচাখনত শুৱনি কৰি ৰাখিবলৈ সেই শুৱনি কৰি ৰখাৰ ক্ষেত্ৰত এওঁলোক যাতে দায়বদ্ধ হয় তেওঁলোকক যাতে এই জ্ঞান দিব পৰা যায় তেওঁলোকে ব্যৱস্থা কৰিছে এয়া সমান্তৰালভাৱে এয়া অসমীয়া যি আচলতে চাউল বা আচলতে ধানৰ যি চাউল সেই চাউলৰ চাউলসমূহ ইয়াতে তেওঁলোকে প্ৰদৰ্শনী কৰাৰ ব্যৱস্থা কৰিছে মই সামগ্ৰী পৰিৱেশ দেখুৱাইছোঁ এক উদুলি মুদুলি পৰিৱেশ এক ৰঙীন পৰিৱেশ বুলি ক'ব লাগিব আৰু শিশু দিৱসৰ দিনটোত এই কাৰ্যসূচীৰ জৰিয়তে শংকৰদেৱ বিদ্যানিকেতনৰ কৰ্তৃপক্ষই বিশেষকৈ ব্যৱহাৰিক জ্ঞানৰ ক্ষেত্ৰত তেওঁলোকে এই ছাত্ৰ ছাত্ৰীসকলক এক বিশেষভাৱে পাৰদৰ্শী কৰি তোলাৰ বা তেওঁলোকে এটা প্ৰয়াস তেওঁলোকে ৰাখিছে আমাৰ সৈতে শংকৰদেৱ বিদ্যানিকেতনৰ কৰ্তৃপক্ষৰ যিহেতু প্ৰধান আচাৰ্য আছে আমি তেখেতৰ পৰা কিছু জানিবলৈ চেষ্টা কৰিম যিহেতু আমি দেখা পাইছোঁ আজি শিশু দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ বিদ্যালয়ৰ চৌহদত এটা ব্যতিক্ৰমী পৰিৱেশ কেনেধৰণৰ কি কি আপোনালোকে আয়োজন কৰিছে আমি এইবৰ্ষৰ শিশু দিৱসৰ লগত সংগতি ৰাখি ধেমাজি শংকৰদেৱ বিদ্যানিকেতনে শিশু দিৱসটি ব্যতিক্ৰমী ৰূপত পালন কৰিবলৈ আগবাঢ়িছোঁ কণ কণ ছাত্ৰীসকলৰ বিকাশৰ উদ্দেশ্যে আগত ৰাখি আমি বিভিন্ন ধৰণৰ সামগ্ৰীয়ে এখন বাণিজ্য মেলা ছাত্ৰ ছাত্ৰী যাতে বোধগম্য হয় বিষয়টোৰ ওপৰত এই কথাখিনি আগত ৰাখি আমি এই অনুষ্ঠানটো কৰিবলৈ লৈছোঁ বাণিজ্য মেলাখন যিহেতু বিভিন্ন ধৰণৰ সামগ্ৰী ছাত্ৰ ছাত্ৰীয়ে বিক্ৰী কৰা ব্যৱস্থা ৰখা হৈছে যিহেতু বস্তু কিনা বেচা কৰা বা বস্তু কিনা কথাটো অভিভাৱকসকলেহে বিশেষকৈ জানে ছাত্ৰ ছাত্ৰীসকলে বিষয়টোৰ ওপৰত বোধগম্য নহয় গতিকে ছাত্ৰ ছাত্ৰীসকলেও এই বিষয়টোৰ ওপৰত বোধগম্য হওক এই উদ্দেশ্যটো আগত ৰাখি আমি এই অনুষ্ঠানটো আজি কৰিছোঁ লগতে ছাত্ৰ ছাত্ৰীৰ বিভিন্ন নৃত্য গীত নাটক একাংক প্ৰতিযোগিতা ছবিৰ সহায়ত বিষয়বস্তু প্ৰদৰ্শন বিভিন্ন কাৰ্যসূচী হাতত আছে ইতিমধ্যে আমি সদ্যহতে বাণিজ্য মেলাখন ইতিমধ্যে আমাৰ চলি আছে ইয়াৰ পৰৱৰ্তী কাৰ্যসূচী এই ছাত্ৰ ছাত্ৰীসকলৰ সাংস্কৃতিক অনুষ্ঠান অভিভাৱকসকলে যিহেতু ছাত্ৰ ছাত্ৰীসকলক অভিভাৱকসকলৰ আমি প্ৰথমতে জ্ঞাত কৰাইছোঁ তেওঁলোকক যে এনেকুৱা ধৰণৰ কাৰ্যকলাপ আমি কৰিম গতিকে তেওঁলোকক আমি বিষয়টো আগতে জনাই দিয়া হৈছে তেওঁৰ ছাত্ৰগৰাকীয়ে কি পাৰ্টটো ল'ব এই বিষয়টো আগতে আমি তেওঁলোকক জনাই দিছোঁ সেইমতে তেওঁলোকে অভিভাৱকসকলে বস্তুখিনি ছাত্ৰ ছাত্ৰীক ব্যৱস্থা কৰি দিছে তাৰ জৰিয়তে ছাত্ৰ ছাত্ৰী যাতে উপকৃত হওক অভিভাৱকসকলো উপকৃত হওক এই ধাৰণাত আমি ৰাখিবলৈ যত্ন কৰিছোঁ এয়া আছিল ধেমাজি শংকৰদেৱ বিদ্যানিকেতনৰ প্ৰধান আচাৰ্য আৰু তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে আজি আচলতে ছাত্ৰ ছাত্ৰীসকলৰ যাতে তেওঁলোকৰ শৈক্ষিক দিশত এই দিশটো যাতে বোধগম্য হয় এয়া
নবস কাছিন উন্মেহ কোর কোন ক্লাসে পড়িছ তুমি অঙ্কুশানি অঙ্কুশানি তুমি আজি কি হড় দোকান দিছ গেলামাল গেলামাল তার কি কি আছে চিপস আছে জলাশি আছে আৰু মিঠাতেল আছে বহুত কিবা আছে আৰু কি আছে আৰু কি আছে জলাশি আছে বিক্ৰী হৈছে অঁ মজা কি কি বিক্ৰী হৈছে চিপছ চকলেট কেনেকুৱা লাগিছে ভাল লাগিছে